नमस्कार बंधु मोर आन भिडिओ लोक आज स्वागत और आज मोर विषय बस्तु हल मोबाइल बैंकिंग एप योनो योनोर विषय आज मैं आपको कबले ऊल्लोक निश्चय स्टेट बैंक जैसे जाए देखा पासे भायलेट अर्थात बेगुनिया रंगर एन बेनार चारिपिने ओलम रखे जे योनो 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 आपनलोकर मन निश्चय एटा भाव खेले जे कि योनो बहुते आपनलोकर जाने योनो तथापि जिखिनि मानुहे एतियाव योनोर विषये नाजाने बा योनोर सुबिधा समूहर विषये नाजाने तेओलोकर विषये आजि मय योनोर विषये कबले ओलाइसु आरो योनो आपनर मोबाइलत थका माने आपनि धरिलोक आपनर गोटेय बेंकटुए माने गोटेय एकाउन्टर डिटेल्स আপনার হাততে থাকিব আর যেতিয়াই ইচ্ছা তেতিয়াই আপনি ব্যাংকত নজোয়াকে আপনার ব্যাংকর সকলোখিনি সুবিধা আপনি ঘরতে বহি আপনার নিজের মোবাইলটার সহায়তে করিব পারিব গতিকে ইয়োনোর কি কি সুবিধা থাকে তেওঁলোকক সেইবিলাকর বিষয়ে আজি মই কবলে ওলাইছো আশা করো আপনাদের ভিডিওটি ভাল পাব তেতিয়াহলে আহক বন্ধুসকল ভিডিওটি আরম্ভ করুন ইয়োনো মানে হল ইউ অনলি নিড ওয়ান माने आपनार बेलेक बस्तुर प्रयोजन नाय एतु हिसे योनो एपर सिम्बल आरो इयार जोगेदि बेंकिंग इनभेस्टिंग आरो शपिंग करिब पारिबो आपनालोके एदरे एपटु खुलिले देखा जाबो आपनलोके छयटा अंकर एटा एमपिन बनाय लबो पारे इयार सुबिधा हमु बेंकत नजोआकय आपनलोके रेकारिंग एकाउन्ट खुलिब पारिबो बा बन्ध करिब पारिबो एटीएम कार्ड नाथाकिलेओ आपनार एटीएम मेसिनर पर टका उलियाब पारिबो आपनार एकाउन्टर सकलो हिसाब निकास नख दर्पणत थाकिबो जमा हुआ बिलाक ग्रीन देखाबो आरो उलियाव बिलाक रेड देखाबो म्युचुअल फंडर टका बिनियोग करिबो पारिबो बा भंगाबो पारिबो निजर लोनर सकलो तथ्य आपनार लगे लगे पाबो आपनलोके मोबाइल फोन बा डिश टिभि रिचार्ज करिबो पारिबो আপোনালোকে ৰেল বা এৰোপ্লেনৰ টিকেট বুকিং বা অনলাইন শ্বপিং কৰিব পাৰিব ষ্টেট বেংকৰ ক্ৰেডিট কাৰ্ড থাকিলে তাৰ বিষয়ে তথ্য জানিব পাৰিব আন কাৰোবাৰ একাউণ্টত যিকোনো সময়তে টকা ট্ৰেন্সফাৰ কৰিব পাৰিব আৰু এ টি এম কাৰ্ড ব্যৱহাৰ কৰি যি ৰিয়াৰ্ছ পইণ্ট পায় সেয়া আপোনালোকে এই এপৰ যোগেদি খৰচ কৰিব পাৰিব মুঠতে ইয়োনো থকা মানে আপোনাৰ গোটেই বেংকটোৱে লগত থকাৰ নিচিনা গতিকে বন্ধুসকল আপোনালোকে এতিয়া ইয়োনোৰ সুবিধাখিনি গম পালে কিন্তু এতিয়া কথা হল ইয়োনোটো আপোনালোকে নিজৰ মোবাইলত কেনেকৈ ইনষ্টলেশ্যন কৰিব আপোনালোকে গুগল প্লে ষ্টোৰৰ পৰা ইয়োনো এপটো আপোনালোকে ডাউনলোড কৰিব পাৰিব যদিও এই এপটো ৰান কৰাতে আপোনালোকক ইণ্টাৰনেট বেংকিঙৰ সহায় লাগিব গতিকে আপোনালোকে যদি ইণ্টাৰনেট বেংকিং আপোনালোকৰ নাই বা ইণ্টাৰনেট বেংকিং অপেন কৰাতে আপোনালোকে কিছু অসুবিধা পায় তেতিয়াহ'লে আপোনালোকে বেংকত গৈ এই সুবিধাটো ল'ব পাৰে বেংকত গৈ গ'লে আপোনালোকক লগে লগে অতি খুব কম সময়তে ইয়োনোটো এপ ইয়োনো এপটো আপোনালোকে ডাউনলোড কৰি দিব আৰু সেয়া ৰান কৰাই দিব আপোনালোকক এম পিন এটা দি দিব আৰু তেতিয়া আপোনালোকে এম ইয়োনোৰ গোটেইখিনি সুবিধা ল'ব পাৰিব ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব